গাঁৱৰ ৰ'দ। মানুহবোৰ পুৱা সোনকালে শুই উঠে। তাৰ আগেয়ে ৰ'দ ওলায় সূৰ্য স্নান কৰাবলৈ। প্ৰভাতী পক্ষীৰ সুৰেৰে যেন জনাই দিয়ে জাৰৰ দিনৰ উমাল পোৱাত উমলিবলৈ। নাদৰ পানী তপত হৈ পৰে। ৰছী লগোৱা বাল্টিৰে ৰ'দ উঠি আহে পৃথিৱীৰ উপৰিভাগলৈ। তেতিয়া গাঁৱলীয়া ৰূপহীয়ে বুকুতে মেখেলা বান্ধি লয়। ৰ'দে তাত চুমা আঁকি দিয়ে আকলোৱা ৰ'দ, ব্যাকুল ৰ'দ। ভোকত ৰাউচি জোৰে মাটি খোৱা কেঁচুৱাই দাখন হাতত লৈ ৰ'দ জাপলায় দিন হাজিৰা কৰিবলৈ। খোচনিত বন্ধা থাকে দুবেলা দুসাঁজৰ চাউলৰ হিচাপ, তাতো ৰৈ থাকে ৰ'দ। পিতাইৰ চেনেহৰ ৰ'দ, আইৰ আচলৰ ৰ'দ। খেৰৰ জাপিবোৰত হালধীয়া ৰ'দ, তেজাল দুবাহুত বৈ থাকে ঘৰ্মাক্ত ৰ'দ। ধানৰ পাতে কটা কলা ফুলত ৰঙা ৰঙা ৰ'দ। মহযোগডাল এৰাই দি যতনাই হিয়াৰ বুকু মৰম। লাজ আঁতৰাবলৈ চৌপাশে আৱৰি ধৰে ৰঙচুৱা ৰঙচুৱা ৰ'দ। গৰু গাড়ীত ৰ'দ, চাইকেলৰ কেৰিয়াৰত ৰ'দ, তিনিআলিৰ চৌকত ৰ'দ, মৈৰ তলত ভাঙি ৰ'দ। বিৰিয়াৰ দুয়োফালে ৰ'দ, দাৱনীৰ কাঁচিত ৰ'দ, ঘাটৰ বিয়নী মেলত ৰ'দ। ডাঙৰিৰ ভৰত ৰ'দ, চবকাত ৰ'দ, মহামাৰীত ৰ'দ, LP স্কুলৰ বাৰাণ্ডাত ৰ'দ, পুখুৰীৰ পানী জুৱলিত ৰ'দ। কেৱল ৰ'দ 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 আৰু ৰ'দ। চোতালত চৰিয়াৰ পানীৰে ৰ'দ ধৰে। ৰ'দ পানীত উমলি থাকে। ৰ'দৰ বাবে চৌপাশে মানুহে গছ ৰুৱে। ৰ'দে সকলোকে শীতৰ সাধু শুনায়। জহৰ দিনত মানুহ ৰ'দত নবহে। পথাৰত ৰবাব টেঙাৰ জুতি ৰ'দেই দিয়ে। দুচকুত ৰ'দ, দুবাহুত ৰ'দ, দুটি ওঠতো ৰ'দ। ৰ'দ বন্ধ কোঠাত নাথাকে, মুক্ত বিহগী ৰ'দ। সদ্যস্নাতাই ৰ'দত চুলি মেলি বহে। ৰ'দ প্ৰেমিক। পানীত ডুবা খেতিপথাৰ ৰ'দত মিচিকিয়ায়। হাস্যমধুৰ ৰ'দ। হাঁহিলে ৰ'দৰ গালত তল পৰে গাভৰু ৰ'দ। উৰুষা পজালৈ ৰ'দ সোমাই আহে উৱলি যোৱা খেৰৰ ফাকেৰে। দুখবোৰ আঁতৰাই ৰ'দ বিচনাত হাঁহি থাকে। এয়াই গাঁৱৰ ৰ'দ।